পানি যথেষ্ট কমিছে এতিয়া, পানি কমিছে। মই বংকোৱাল নিকৰি এনেকে সেই আশে পাশে থকা বংকোৱালৰ বহুত কেইখন গাঁৱলৈ আজি গ'লোঁ। তাত ৰিলিফ পাতি ঠিকমতে পাইছে নে নাই এইখিনিও খবৰ ল'লোঁ। এইখিনি পৰ্যাপ্ত পৰিমাণৰ পাইছে। আৰু এতিয়া মূল কাম হ'ল যে যিবিলাক ৰাস্তা পদূলি বেয়া হৈছে, ছিগি গৈছে, সেইবিলাক মেৰামতিৰ কামটো ক্ষীপ্ৰগতিত কৰিব লাগিব। কিন্তু পানী শুকালেহে এয়া সম্ভৱ হ'ব। আজি আমাৰ লোকনিৰ্মাণ বিভাগৰ কাৰ্যবাহী অভিযন্তাকে ধৰি আটাইকেইটা বিভাগৰ বিষয়াসকলো আমাৰ লগত গৈছিল। আমি খোৱা পানীৰ অলপ ক'ৰবাত ক'ৰবাত প্ৰব্লেম আছিল, তাত টিউবৱেল বহাবৰ কাৰণে ব্যৱস্থা কৰা হৈছে। আৰু ডিচি পঞ্চায়তখন বহুত ডাঙৰ পঞ্চায়ত, লোহেৰা চাপৰি কেইবাটাও তেনেকুৱা একেবাৰে বহুত দূৰলৈকে মাজুলী কাষলৈকে লাগি আছে। তো অসুবিধাটো ৰাইজৰ যথেষ্ট হৈছে, তথাপি প্ৰশাসনৰ তৰফৰ পৰা যিমান পাৰি ছাপৰ্ট দিবৰ কাৰণে যাৱতীয় ব্যৱস্থা ইতিমধ্যে প্ৰশাসনে লৈছে। মাননীয় মুখ্যমন্ত্ৰী নিজেও আহিছে, আপোনালোকে দেখিছে, আৰু নিৰ্দেশ দি গৈছে যাতে কোনো কাৰণতে হেমাহি যাতে কৰা নহয় আৰু বন্যাত্যই যাতে সকলো ধৰণৰ সাহাৰ্য লাভ কৰে। তাৰপিছতে কুৰুৱাবাৰীলৈ আহিলোঁ, তাতো গ'লোঁ, মথাউৰি অলপ দুৰ্বল হৈছে আৰু কেম্পবিলাকো শিবিৰ বা শিবিৰটো এতিয়া মানে ডিষ্ট্ৰিবিউশ্যন পইণ্ট প্ৰায়বিলাক মানুহ ঘৰলৈকে ঘূৰি গৈছে, শিবিৰ বুলিবলৈ তেনেকুৱা নাই। তথাপি তেওঁলোকৰ কিছুমান আজি মমকে ধৰি আঁঠুৱা বা অন্যান্য অত্যাৱশ্যকীয় সামগ্ৰীৰ যিখিনি প্ৰয়োজন সেইখিনি যিমান পাৰে পৰ্যাপ্ত পৰিমাণৰ যোগান ধৰিছে। তাৰপিছত পূব কাজিৰঙালৈ গৈছিলোঁ, তাতো চালোঁ। আৰু ইয়াত আপোনালোকে জানেই যে পৰমেশ্বৰ মোৰা, তেওঁ পানীত ডুবি মৃত্যুমুখত পৰিল 25 বছৰীয়া এগৰাকী এজন উদীয়মান যুৱক। যোৱাকালিও আহিছিলোঁ, আজি যিটো চেংচন অৰ্ডাৰ 4,00,000 টকাৰ তেওঁলোকৰ হাতত অৰ্পণ কৰিলোঁ। দুখ লগা, 4টাকৈ ল'ৰাই এবাৰ এই বানত আমাৰ ইয়াত মৃত্যুমুখত পৰিল। আৰু বাকী মাজতে মই ৰেস্কিউ কেম্পলৈ গ'লোঁ, কাৰণ ইয়াত বহুত বন্যপ্ৰাণী যিবিলাকক উদ্ধাৰ কৰি ৰেস্কিউ কেম্পলৈ নিয়া হয়। ৰেস্কিউ কেম্পে ৰেস্কিউ তাত তেওঁলোকে তাত যিসকল চিকিৎসক আছে, মই দেখিলোঁ যে খুব ভাল ধৰণে এটা ছাৰ্ভিচ দিছে। প্ৰত্যেক বছৰে 600মান তেনেকুৱা বন্যপ্ৰাণী সেৱা আগবঢ়াই আহিছে। তাতো গৰ্বলি আছে, হাতী পোৱালিও আছে, সেইখিনিও অলপ চালোঁ। বাকীতো পানী কাজিৰঙাটো যথেষ্ট কমিছে, কিন্তু কাজিৰঙা বচাই ৰাখিবৰ কাৰণেও সকলোৱে কয়, বন বিভাগৰ বিষয়াসকলেও কৈছে পানী অত্যন্ত দৰকাৰ। কিন্তু মানুহৰো যথেষ্ট দুৰ্যোগ হয় আৰু বন্যপ্ৰাণী মৃত্যুমুখত পৰিছে, 125টামান তেনেধৰণৰ বন্যপ্ৰাণী মৃত্যুমুখত পৰা বুলি কৈছে। তাৰ ভিতৰত গৰু আছে 3টা, পোৱালি ডাঙৰ 3টা। তো আৰু বনকৰ্মীসকলেও, পুলিচৰ লোকেও বা স্বেচ্ছাসেৱী সংগঠনেও এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে, কাৰণ গাড়ীবিলাক খুব স্পীডত যায়, এতিয়া যথেষ্ট শ্ল' গৈছে। চবে ভালদৰে ইয়াত যোৱাৰ যাতে যায়, লাহে লাহে যায়, তাৰ কাৰণে সকলোৱে ব্যৱস্থা লোৱাৰ কাৰণে মই ভাবোঁ যে বেছি বন্যপ্ৰাণী ক্ষয় ক্ষতি হোৱা নাই। কালিৰ দিনটোত অখিল গগৈয়ে কলৰ ভূৰ লৈ আপোনাৰ ভাল কথা। এই বিপদৰ সময়তো সকলো দল মত নিৰ্বিশেষে একেলগে দুৰ্গত ৰাইজৰ কাষত থাকিব লাগে, কাৰণ এই শিক্ষা আমি কাজিৰঙা পৰাই ল'ব পাৰোঁ। কাৰণ বন্যপ্ৰাণীও যিবিলাক চৰকাৰে হাইলেণ্ড বনাইছে, এটা সময়তটো কি আছিল জানে, যেতিয়া 160টামান তেনেধৰণৰ হাইলেণ্ড আছে, হাইলেণ্ডবিলাকত আপুনি যেতিয়া বানপানী হয় দেখিব তাত সকলো থাকে জীৱ জন্তু। ভাল কথা।